Rajya Sarkar jari kara notun SOP onusori antarjila jatayatar khetor kisu shithilota anise jodio jatribahi basomor chalachol bortomano bondho kori rakhise iyake loi tibro protikar srishti hoise bas malikokolor majot Shivasagor sammilito ujoni ohom bas malik honthai notun SOPk loi tibro khob prokash korar logote shighre jatribahi basor chalachol khuli diyar dabi jonaise ei sandarbhot amar sangbadik Pradeep Gogoi bishesh protibedon অসম সরকারে আজিৰ পৰা নতুন এসওপি প্ৰযোজ্য কৰিছে সেই এসওপি অনুসৰি আন্তঃজিলা পৰিবহন ব্যৱস্থা যদিও খুলি দিছে কিন্তু ৰাজহুৱা আজি যাত্ৰীবাহী বাছ আছে সেই বাছবিলাকৰ যাতায়াত ব্যৱস্থা কিন্তু খুলি দিয়া নাই যাৰ পৰিপ্ৰেক্ষিতত বৰ্তমান শিৱসাগৰতো সন্মিলিত উজনি অসম বাছ মালিক সন্থাই আজি খুব প্ৰকাশ কৰিছে এয়া কেমেৰা পৰ্সনে দেখুৱাই আছে যে সামগ্ৰিক পৰিৱেশ ইয়াত বাছ মালিকসকল বাছ চালকসকল ওলাই আহিছে যিহেতু বিগত আঢ়ৈ মাহ ধৰি বাছসমূহ বন্ধ ৰাখিছে চলাচল বন্ধ ৰাখিছে ফলত বহু বাছ ইতিমধ্যে বিকল হৈ যোৱাৰ লগতে বিভিন্ন যিবিলাক ই এম আই দিবলৈ আছিলে সেইবিলাকতো ক্ষেত্ৰতো যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে আৰু পৰিয়াল চলাত অসুবিধা হৈছে যাৰ বাবে আজি খুব প্ৰকাশ কৰিছে সন্মিলিত উজনি অসম বাছ মালিক সন্থাই এয়া মই দেখুৱাইছোঁ শিৱসাগৰৰ পৰিৱেশ আৰু ইয়াৰ এগৰাকী বিষয়ববীয়া আছে মই তেওঁৰ পৰা জানিব বিচাৰিম হয় আপোনালোকৰ কেনেধৰণৰ সমস্যা সন্মুখীন আৰু নতুন এছ অ' পি আজি জাৰি কৰিছে কি ক'ব হয় আচলতে আমাৰ সমস্যা আজি নহয় আমাৰ যিদিনাখনৰ পৰা কৰোণাৰ সৃষ্টি হৈছে তেতিয়াৰ পৰা আমাৰ সমস্যা আৰম্ভ বুলি ক'ব পাৰোঁ আমি যোৱা বছৰতো যিমান আমাৰ ধৰি লওক সাঁচতীয়া যি য'ত আছিলে আমি সকলোখিনি দি আমাৰ চাৰিটা পৰিয়াল ড্ৰাইভাৰ কণ্ডাক্টৰ হেণ্ডিমেনৰ পৰিয়াল আমি চলাই থাকিলোঁ কোনো কাকো আমি ভোকত নাৰাখিলোঁ আমাৰ অৱস্থা এতিয়া কিন্তু বৰ্তমান আমাৰ নিজৰ অৱস্থা এনেকুৱা যে আমি আমাৰ বাছৰ মালিক আজি গৈ পেলাই হাজিৰা কৰিবলগীয়া অৱস্থা এটাৰ পৰিৱেশ সৃষ্টি হৈছে কিন্তু চৰকাৰে আমাৰ ফালে কোনো মাহিয়াই দৃষ্টিৰেও এবাৰলৈ হ'লেও আমাক চোৱা দেখা যোৱা নাই কিন্তু তাৰ লগত আনুষংগিক যিখিনি কাৰ্যকলাপ তেওঁলোকৰ আছে যেনে ধৰি লওক ৰোড টেক্স ইঞ্চুৰেঞ্চ পাৰ্মিট সকলোখিনিতো আমি বনাই থাকিবলগীয়া আছে তাত কিন্তু আমাক কোনোপধ্যেই তেওঁলোকে ৰেহাই দিয়া দেখা যোৱা পোৱা নাই আৰু দ্বিতীয় কথাটো হ'ল কি বৰ্তমান তেলৰ দাম তেওঁলোকে নিজৰ হেৰিখিনি বঢ়াবৰ কাৰণে যিখিনি তেলৰ দাম বঢ়াইছে আজি 95 টকা লিটাৰত আজি এখন বাছ চলোৱাটো সম্ভৱ নহয় এইটো কথা আচলতে তেওঁলোকে জানিব লাগে কিন্তু সেইখিনি তেওঁলোকে মনোনিৱেশ কৰা নাই 67 টকা লিটাৰত থাকোঁতে আমি ভাড়া বৃদ্ধি কৰিছিলোঁ কিন্তু আজি 95 টকা লিটাৰত আমি কেনেকৈ চলাম গাড়ী এখন আজি ৰাস্তাত আপুনি দেখিব এতিয়া নতুন এছপি দিয়ে হেৰি দিয়ে 50% যাত্ৰী লৈ চলাবলৈ দিয়ে 50% যাত্ৰীত এখন ডাঙৰ বাছখন আপোনাৰ 50% যাত্ৰী চলাব পাৰি নেকি সেইখন কি মানে সম্যক জ্ঞান তেওঁলোকৰ নাই দ্বিতীয় কথা হৈছে কি যেতিয়াই আপুনি দেখিব চৰকাৰী অনুষ্ঠান এটা ইলেকশ্যন হওক বা যিকোনো চৰকাৰী কাৰ্য তেতিয়া কিন্তু তেওঁলোকক বাছখিনি লাগে তেওঁলোকে কেৱল খালী পইচা নিদিয়ে ইলেকশ্যনৰ পইচা আজি এতিয়া ধৰি লওক ইমান দিন হ'ল ইলেকশ্যনৰ কিন্তু আমি পইচা পোৱা নাই ক'ভিডৰ পইচা ইলেকশ্যনৰ পইচা ক'ভিডটো এইটো ক'ভিডৰ কথা কোৱা নাই মই আগৰবাৰ ক'ভিডৰ কথা কৈছোঁ 2020 চনত যিটো ক'ভিড হৈছিল তাৰ পইচাও কিন্তু আমাক আজিলৈকে এ এছ টি চিয়ে আমাক দিয়া নাই সেইটো এটা বৰ ডাঙৰ কথা আচলতে আৰু দ্বিতীয় কথা হৈছে কি ইমানখিনি হৈ যোৱাৰ পিছতো তেওঁলোকে আমাৰ ফালে কোনো ধৰণৰ দৃষ্টি নিক্ষেপ কৰা দেখা পোৱা যোৱা নাই এইটো আচলতে বৰ দুখৰ বিষয় আচলতে এগৰাকী বাছ চালক আছে হয় কি ক'ব ধন্যবাদ জনাইছোঁ মই ইতিমধ্যে মটৰ শ্ৰমিকক নেতৃত্ব দি আছোঁ ইতিমধ্যে সমগ্ৰ অসমতে এই বাছৰ যিটো অচল অৱস্থা আমি কেইবাবাৰো প্ৰতিবাদ কৰিছোঁ যোৱা কালিলৈকে নৈশ বাছৰ যিসকল চালক গুৱাহাটী আই এছ বি টি তেওঁলোকে প্ৰতিবাদ কৰিছে আমিও অহৰহভাৱে প্ৰতিবাদ জনাই আহিছোঁ যিহেতু আমি জানো গছ থাকিলে মানুহ থাকিব কিন্তু বাছ থাকিলেহে শ্ৰমিক থাকিব গতিকে আজি শ্ৰমিকসকলৰ যি শাস্তি হৈছে শ্ৰমিকসকলে আজি তেওঁলোকৰ ল'ৰা ছোৱালীক পঢ়াব পৰা নাই ভাত এসাঁজ খাব পৰা নাই ভালকৈ গতিকে অতি শীঘ্ৰে চৰকাৰে এই সিদ্ধান্তক সলনি কৰি বাছসমূহ অতি শীঘ্ৰে চলাৰ ব্যৱস্থা কৰাৰ বাবে আমি অনুৰোধ জনাইছোঁ ডিজিৰ কাৰ্যসূচীৰে গোলাঘাটত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা পহিলা ভাদৰ দিনা মুখ্যমন্ত্ৰী উপস্থিত হৈছে শ্ৰী শ্ৰী আঠখেলে নামঘৰত নামঘৰত সেৱা লোৱাৰ পাছত এক কাৰ্যসূচীত অংশগ্ৰহণ কৰিব আৰু তাৰ পাছতে ৰাওনা হ'ব বৰুৱা গাঁৱলৈ বৰুৱা গাঁৱৰ পৰা তেওঁৰ বীৰাংগনা সাধনী কলাক্ষেত্ৰলৈ গৈ সতী সাধনী প্ৰতিমূৰ্তি উন্মোচন কৰিব প্ৰতিমূৰ্তি উন্মোচন কৰি কলাক্ষেত্ৰৰ প্ৰেক্ষাগৃহত এখন পৰ্যালোচনা বৈঠকত অংশগ্ৰহণ কৰিব আৰু তাৰপিছতে গোলাঘাট জিলাৰ বিজেপিৰ নৱনিৰ্মিত মুখ্য কাৰ্যালয় মুকলি কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে জিলাখনত স্থাপন হ'বলগীয়া সতী সাধনী বিশ্ববিদ্যালয় আৰু গোলাঘাট চিকিৎসা মহাবিদ্যালয়ৰ প্ৰস্তাৱিত স্থানো পৰিদৰ্শন কৰিব তেওঁ বিয়লি শ্বহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ত স্থাপন কৰা আই চি ইউ কক্ষটো আনুষ্ঠানিকভাৱে মুকলি কৰিব আমাৰ মানে